Hey guys, good morning. Welcome to a new video. Hoy মানে এই ভিডিওটো ভ্লগিংৰ লগতে অলপমান মানে নলেজ টাইপৰ ভিডিও হ'ব হয় মানে আপোনালোকে থাম্বনেল সামনেল নিশ্চয় গেছ কৰিছে যে মানে আইফোন 16 ত মানে কেনেকুৱা মানে ফিচাৰ্ছ লৈছে আৰু 15 ত কৰি কিমান মানে আপগ্ৰেড কৰিছে 16 টো তো তাৰ ওপৰত আলোচনা কৰিম আৰু মোৰ যেতে এই ফোনটোত মানে কোৱালিটি এটা ভাল নাই সেইকাৰণে মানে এটা আইফোন ল'ম বুলি ভাবিছো আৰু মানে কোৱালিটি মানে আপোনালোকক মানে ভাল কোৱালিটি দিলে মোৰ ভাল লাগে ভিডিওটো ভাল হয় তো তা আইফোন ল'ম আৰু ভিডিওটো সকলোৱে চাই দেখো আৰু গোটেইখিনি কথা কৈ যাম তো বলা ভিডিওটো আমি আৰম্ভ কৰো বলক তো মেইন কথা ক'বলৈ গ'লে এবাৰ হলক চাৰিটা ভাগত ভগোৱা হৈছে প্ৰথমটো হৈছে 16 সেকেন্ড হৈছে 16 প্লাস 16 প্ৰ আৰু 16 প্ৰ মেক্স 16 লগে লগে 13 টো বন্ধ কৰি দিলে মানে ষ্টকত থকানে পোৱা যাব আৰু নতুন আইফোনত এইবাৰ মানে সব এআই কৰি দিছে এআই মানে হৈছে এপল ইন্টেলিজেন্ট আৰু কেমেৰা দি চাব গ'লে মানে আইফোন 12 যি আছিল 12 ৰ নিচিনা মানে কেমেৰা ডিজাইনটো কৰি দিছে আৰু ডিসপ্লে হলত 6.1 ইঞ্চি আৰু 16 প্লাছত 6.7 ইঞ্চি আগৰ 15 প্ৰ আৰু 15 প্ৰ মেক্সত থকাৰ দৰে এইবাৰ মানে এটা 16ত একশন বটন দিয়া আছে আৰু এই একশন বটন হয় যি ইচ্ছা মানে তাকে কৰিব পৰা যায় আৰু আপেলে কোৱা মতে এইবাৰ আইফোন 15 ত কৰি 30% মানে আইফোন 16 টো মানে বেছি পাৱাৰফুল হ'ব আৰু এতিয়ালৈ মই যোনখিনি কথা ক'লো এইখিনি তো আইফোন 15 ত এভেইলেবল কিন্তু এইবাৰ আইফোন 16 নতুনকৈ কেমেৰা কন্ট্ৰল বটন নামৰ এটা ফিচাৰ্ছ লৈছে নতুনকৈ যাৰ আপোনালোকে এনেকৈ মানে কিউআৰ কোড স্ক্যান কৰিব পাৰে আৰু এনেকৈ মানে কেমেৰাত মানে জুম কৰিব পাৰে আৰু এনেকৈ স্লাইড কৰিব পাৰে বঢ়িয়াকৈ কেমেৰা 48 মেগাপিক্সেল মেইন কেমেৰা দিছে আৰু 12 মেগাপিক্সেল আল্ট্ৰা ওয়াইড কেমেৰা দিছে আৰু প্ৰথমবাৰৰ বাবে এইবাৰ আপেলে গেমৰ কথা উল্লেখ কৰিছে যে গেম বেছি স্মুথ কৰাৰ চেষ্টা কৰিছে তো এইবাৰ আইফোন 16 প্ৰ আৰু 16 প্ৰ মেক্স লৈ আইফোন 16 প্ৰ আৰু প্ৰ মেক্স ইমান ডাঙৰ কৰিছে যে আইফোন 16 প্ৰ টোৱে কৰিছে 6.3 ইঞ্চি আৰু প্ৰ মেক্সটো কৰিছে 6.9 ইঞ্চি তো এতিয়া আপোনাৰ হাতত যদি এটা আইফোন প্ৰ বা প্ৰ মেক্স হাতত থাকে না তেতিয়া আপোনাৰ এনেকুৱা ফিল হ'ব যে আপুনি এটা হাতত মানে টেবলেট লৈ আছে আইফোন 16 প্ৰ আৰু 16 প্ৰ মেক্স এইবাৰ এইকেইটা কালাৰ লৈ আহিছে তো এইখিনি আছিল আইফোন 16 প্লাছ 16 প্ৰ আৰু 16 প্ৰ মেক্সৰ ওপৰত বেছিক ইনফৰমেশ্যন তো গাইজ ভিডিওটো নিশ্চয় চালে আৰু আপোনালোকে 16 ত এবাৰ কেনেকুৱা নতুন ফিচাৰ্ছ লৈ আহিছে বঢ়িয়া গম পালে আৰু মানে মই ভিডিওটোৰ প্ৰথমতে কৈছে যে এটা আইফোন ল'ম কিন্তু গাইজ 16 ল'ব নোৱাৰোঁ কাৰণ ঘৰৰো পইচা নিমিলে আৰু মোৰো ইমান পইচা নাই আৰু ঘৰৰ পৰাও নেদে 16 ল'ম কিন্তু গাইজ আপোনালোকৰ কাৰণে মই বা মানে ভিডিওটো ভাল কৰাৰ কাৰণে 13 বা 12 আইফোন 13 বা 12 এটা ল'ম দে আৰু মানে পইচা জমা কৰি এইকেইদিন আইফোন 12 ল'ম তো আজি ভিডিওটো প্ৰায় ইমান আছে যদি ভিডিওটো ভাল হৈছে লাইক কৰি দিব আজিলৈ গুড বাই থেংক ইউ সো মাচ বাই